যুক্তিবিলাক দিব লাগিব আৰু ক্ষেত্ৰত আমি কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি আছো কালি কাইলে পৰহিলেও মই কিছু হয়তো নতুন সিদ্ধান্তৰ কথা আপোনালোকক জনাবলৈ সক্ষম হ'ম কিন্তু নিযুক্তিটো যাতে ক'তো শিক্ষকৰ ভেকেঞ্চি নাথাকে সেইটোত আমি গুৰুত্ব দি কাম কৰি আছো যিমান পাৰোঁ সোনকালে কৰিম মই দুমাহৰ ভিতৰত সম্পূৰ্ণ কৰিবৰ যিমানবিলাক খালী পদ আছে খালী পদসমূহ পূৰণ কৰিবৰ কাৰণে চেষ্টা কৰিছো যোৱাকালিও নিযুক্তি হৈ গৈছে আৰু যোৱাকালি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে খুব সোনকালে বাকী খালী থকা পদসমূহৰ কাৰণেও আমি নিযুক্তি প্ৰক্ৰিয়া আমি আৰম্ভ কৰিছোঁ প্ৰত্যেকটো নিযুক্তিৰ ক্ষেত্ৰত আমি কেছ যাতে নহয় সেইটো চাই সতৰ্কতাৰে আগবাঢ়িব